চাওক, কাৰোবাক আপুনি ফৰ্চফুলি একো কৰিব নোৱাৰে। আৰু যদি মই এক ডেৰ বছৰ ধৰি পেলাই যদি মই কিবা ফৰ্চফুলি কৰি আছিলোঁ, তো এক ডেৰ বছৰলৈ সিহঁতে নিমাত হৈ পেলাই বহি কিয় আছিল? তো সিহঁতে এতিয়া এইখিনি হোৱাৰ পিছতে এটা, আৰু আপোনালোকে দেখিব যদি ভালকৈ নিউজবোৰ যদি আকৌ আপোনালোকে ৰিৱাইণ্ড কৰি পেলাই চায়, সিহঁতে চিঞৰ বাখৰ কৰি আছে, কিন্তু ল'ৰা এজন যে ঢুকাইছে সিহঁতৰ কাৰোবাৰ কিন্তু চকুত পানী নাই। তো মোৰ এইখিনি ক্লিয়াৰ ডাউট, আৰু যে মানে ঘৰৰ মানুহে এইটো কিবা এটা হয়তো প্ৰি প্লেন মাৰ্ডাৰ কৰিছে, কাৰণ ল'ৰাজনে মৰাৰ পিছত ৰাতিপুৱা 5টামান বজাৰ ভিতৰত একেলগে 100-200 মানুহ গোট খা কেনেকৈ খালে, আৰু সেই 100-200 মানুহ আহি পেলাই আমাৰ ঘৰত এটেক কেনেকৈ কৰিলে, কাৰণ মোষ্ট অফ দ্য মানুহ সিহঁতৰ যিবিলাক গোট খুৱাইছিলে সিহঁতে ৰঙ্গীয়া তামোলপুৰৰ বেষ্ট। আৰু সিহঁতৰ ঘৰত যদি কণ্ডিশ্যন মই যদি ক'বলৈ যাওঁ, ল'ৰাজনৰ যে ডাঙৰ দেউতা, তেওঁ নিজে টিল ডেট, আপোনালোকে ওচৰ পাঁজৰৰ মানুহক গৈ পেলাইও সুধিব পাৰিব, তেওঁ ইল্লিগেল ব্লেক মেজিক কৰি থাকে, ব্লেক মেজিক প্ৰেক্টিচ কৰে। আৰু ল'ৰাজনৰ ঘৰত যিজন দুজন আছামী আছে, যিটো আমাৰ নতুন কমপ্লেইন কেছতো আছামী হৈ আছে ৰিচেণ্টলি দিয়া, সিহঁতৰ এইবিলাক বদমাছিৰ কাৰণে সিহঁত দুটা হ'ল মানে দুৰাৰোগ্যৰে, মানে মই সেই ৰোগটো ক'ব নিবিচাৰোঁ, সিহঁতৰ নাম যিহেতু মই নলওঁ, সিহঁতে HIV পজিটিভ হয়, আৰু সেইটো কাৰণতে সিহঁতে বিভিন্ন ধৰণৰ কাৰি সাজি চলাই আছে। আৰু কিছুমান আছে ওচৰ পাঁজৰৰ ছাপৰ্টাৰ যিবিলাকে মানে কোনো ধৰণৰ সিহঁতৰ ল'ৰা ছোৱালী যিহেতু নাই, সিহঁতে কি কৰিছিলে বহুত আগতে ইল্লিগেল এডপশ্যন কৰিছিলে, সেই ইল্লিগেল এডপশ্যনৰ কাৰণে সিহঁতে মানে বাৰে প্ৰতি কাজিয়া কৰি থাকে ওচৰ পাঁজৰৰ মানুহক। সেই সিহঁতে আপোনালোকে গৈ পেলাই সুধিলে আপোনালোকে গম পাব, সেই মাইকীজনী তাই ইল্লিগেল এডপশ্যন কৰি ৰাখিছিলে এটা, আৰু তাক সেই ল'ৰাজনক কেনেকৈ সি কনভাৰ্ট কৰি পেলাই নিজৰ ৰিলিজনলৈ আনিছিলে। আৰু আমাৰ ছাইডৰ যিজন ঘৰ, তেখেতৰ নিজৰ তেখেতৰ সেই ঘৰৰ ছোৱালীজনকে সিহঁতে কনভাৰ্ট কৰি ৰাখিছে। তো সেইকাৰণে বিভিন্ন ধৰণৰ বয় বস্তু কৰিছে, আৰু ইয়াৰ মাজতে সিহঁতে খালী আমাৰ ঘৰ লণ্ডভণ্ড কৰা নাই, আমাৰ ঘৰত থকা বিভিন্ন ধৰণৰ আমাৰ যিবিলাক ধৰ্মীয় গ্ৰন্থ বা যিবিলাক আমাৰ বুদ্ধৰ প্ৰতিমূৰ্তিবোৰ আছিলে সেইবিলাককো ভাঙি লণ্ডভণ্ড কৰিছে। আৰু তাৰ কাৰণে আমাৰ এতিয়া বৌদ্ধ সমাজৰ পৰা সিহঁতৰ ওপৰত ৰিলিজিয়াছ চেণ্টিমেণ্ট হাৰ্ট কৰাৰ বাবেও এটা কেছ ইতিমধ্যে গোচৰ তৰা হৈছে। কালাপানীত আছে, যিটো মালিগাঁও অৱস্থিত কালাপানীত আছে। আৰু ল'ৰাজনৰ যিজন খুৰী, তেওঁৰ নিজৰে দুই কথা চাৰি লেচা মাটি ৰঙ্গীয়া মেইন টাউনত অৱস্থিত, আৰু সেই মাটিৰ ওপৰতে ভিত্তি কৰি পেলাই সিহঁতে ওমেন থানাৰ কেছত জামিনদাৰ হৈছিলে। তো সেইবিলাক অন ৰেকৰ্ডত আছে, সিহঁতে মিছাকৈ সাৰি যাব নোৱাৰিব। আৰু কিছুমান অভদ্ৰলী কিছুমান শব্দ সিহঁতে প্ৰয়োগ কৰিছে, তাৰ ওপৰতো বিহিত ব্যৱস্থা লোৱা হ'ব সিহঁতৰ ওপৰত। আৰু ইনফেক্ট আমি অলৰেডি লৈছোঁৱেই, বিহুৰ পিছতে আপোনালোকে দেখা পাব, গম পাব। আৰু ইয়াৰ মাজতে যিবিলাক সিহঁতে এই কাৰি সাজি কৰি আছে টিল ডেট, সিহঁতৰ ওপৰত মই একদম সৰ্বোচ্চ ন্যায়ালয় কেতিয়া আমি শপতনামা যোগেৰে আমি জনোৱা হৈছে। আৰু সিহঁতৰ যিটো জামিনৰ কণ্ডিশ্যন আছিলে যে সিহঁতে নুচেন্স ক্ৰিয়েট কৰিব নোৱাৰিব বা বিভিন্ন ধৰণৰ বস্তু মোৰ ওপৰত কৰিব নোৱাৰিব, কিন্তু সিহঁতে সেইখিনি বস্তু কৰিলে, তো সিহঁতৰ জামিন নাকচৰ বাবেও আমি আবেদন উচ্চ ন্যায়ালয়ত আমি জনাইছোঁ।